নমস্কাৰ ফ্ৰেণ্ডছ, মই কবিতা। আপোনালোকক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। এতিয়া 8 বাজিছে, মানে আমাৰ ইয়াত আন্ধাৰ হৈছে আৰু 8 বাজিছে। এতিয়া আমি এফালে যাবলৈ ওলাইছো আৰু এয়া আমাৰ মিষ্টাৰ ওলাই মেলি একদম ৰেডি। এতিয়া আমি যাওঁ আৰু ক'লৈ যাওঁ আপোনালোকক দেখাই আছো। ভিডিঅ'টো আপোনালোকে একেলগে চাই থাকিব। এয়া আমাৰ বসন্তীখন উলিয়াই আনিছে আৰু আমাৰ ছাৰে। পাইছা নাই বাৰু? যি মানে ৰাইডাৰ নহয়। হ'ব নেকি? মই স্কুটিখন ভাঙি পেলাব এতিয়া। ই আৰু এইজনী আমাৰ টিকলি মাইনা, চবৰে মৰমৰ আমাৰ এডভিকা, মোৰ লগৰজনী ছোৱালী হয়। তাইক দেউতাকে উলিয়াই আনিলে, এতিয়া ৰাস্তাত ৰৈ আছোঁ আৰু মাকে আহিছে। ফটো এটা মাৰি দিছোঁ আৰু মাককে জেগাকে। আমি ইয়াৰ ৰুমৰ পৰা যাবলৈ ওলাইছোঁ। আমাৰ দুইঘৰে ওচৰতে ৰুম, সেইকাৰণে আমি দুইঘৰ একেলগে আহিছোঁ আৰু ইয়াতে ৰৈছোঁ। এয়া হৈছে বৌহঁতৰ ঘৰ হয় আৰু তেওঁলোকৰ ৰুমটোৱেই। আৰু এইকণতে ৰৈছোঁ আমি। এয়া আহিছে ওলাই, এয়া ছাৰ হাই দিছে, মানে বৌ বুলি কওঁ আৰু এয়া ছাৰ হয় আমাৰ, সেইকাৰণে ছাৰ বুলি কওঁ আৰু ছাৰক দাদা বুলি নকওঁ। এয়া চবেই হাই হাই দিছে আজি তেওঁলোকৰ লগত প্ৰথমটো ভিডিঅ' এনেকৈয়ে। আজি আমাৰ আমিতো ঘৰৰ পৰা বাহিৰত আছোঁ আৰু এইখিনি আমাৰ ফেমিলি হয়, একদম আমি নিজৰ এটা পৰিয়ালৰ নিচিনা থাকোঁ। আজি আমি প্ৰথম ভিডিঅ' মানে চবেই সকলোৱে মিলিজুলি আজি এইটো ভিডিঅ' হ'ব আৰু আপোনালোকে চাব আমি ক'ত ক'ত যাওঁ। আৰু গৈ আছোঁ, একদম আগা পিছাকৈ গৈ আছোঁ আৰু আমি গোটেইখিনি। এতিয়া আমি ক'ত যাওঁ আজি এইটো চাব। বহুত ভিৰ ইয়াত, ইমান গাড়ী মটৰ মাত, আপোনালোকে মানে একদম ভিডিঅ'টো চাই অশান্তি পাব। সেইকাৰণে মই মাতটো কাটি কাটি দিছোঁ আৰু ইমানেই চাউণ আহি আছে, হৰ্ণ মাৰি আছে য'ত। এতিয়া আমাৰ এই আগফালে গৈ আছে আমাৰ প্ৰিয়ংকা। তাই একদম ছোৱালীজনী লৈ ধুনীয়াকৈ গৈ আছে। তাই ছোৱালীজনী ইমান ভাল, একদম আমনি চামনি নকৰে, আৰামত গৈ আছে। তেহেঁতি আগে আগে গৈছে আৰু আমাৰ এয়া মিষ্টাৰৰ লগত মই উঠি আছোঁ। তেওঁক মানে ভালকৈ উঠাব পৰা নাই ভিডিঅ'টোত, মানে তেওঁ খং কৰি আছে, মানে তেওঁক নুঠোৱাৰ পৰা মানুহৰ আগতনো কেনেকৈ উঠাওঁ ন, সেইকাৰণে মানে মই ভালকৈ উঠাম বাৰু, তেওঁকো দেখাম। সেইকাৰণে আমি এতিয়া গৈ আছোঁ আৰু ব'লক এতিয়া গৈ থাকোঁ। আছে আৰু অকণমান আছে, বেছি দূৰ নহয়। আমি আহি আহি এটা জেগাত ৰ'লোঁ আৰু এই জেগাটোত ৰৈ আছোঁ আৰু তেওঁলোক গৈছে বাৰু, কিন্তু কি হয় নাজানো। মোৰ হাজবেণ্ড বিচাৰ ৰৈ আছেহি আৰু ইয়াতে কামটো নহ'লে আকৌ আমি যাব লাগিব, বেলেগলৈ যাব লাগিব। এতিয়া এনেই ৰৈ ৰৈ থাকিলোঁ, এতিয়া ব'লক। ফাইনেলি আমি আহি পাই গ'লোহি তালৈ আৰু এতিয়া চবেই স্কুটিবিলাক ধুনীয়াকৈ থৈ দিছে জেগাত জেগাত আৰু এতিয়া আমি সকলোৱে তালৈ যাম আৰু আপোনালোকে তেনেকৈ দেখাইছোঁ। আমি ইয়াৰ ৰেষ্টুৰেণ্টৰ ভিতৰত আহি পালোঁ, কিন্তু ইমানেই হাল্লা হৈ আছে, মানে আপোনালোকক কোনো পৰ্যায়ে মানে কথা পতাখিনি দিব পৰা নাই, মানে ইমানেই হাল্লা, একো শুনি নাপায়। সেইকাৰণে মানে ইয়াতে আহিলোঁ, এতিয়া চব বহিছে আৰু। এতিয়া আমি কিবা কিবি আমাৰ অৰ্ডাৰ দিব, ধুনীয়াকৈ লিষ্টবিলাক থৈ দিছে। এতিয়া মা পোৱালি টিকলা আৰু বৌহঁতৰ ল'ৰা, এয়া আমাৰ গোটেইখিনি একেলগতে বহিছে। আজি বেলেগ পোষ্ট দি আছে, মানে চবে বহিছে। আমি এতিয়া কি খাম আমি দেখাইছোঁ।
আমার মানে সাইয়ে পুরা মেনু চাই আছে, মানে কি খাম হেতে মানে গোটেখিনি একে খাম, যেটা গোটেখিনি সবতে একে হব লাগিব, সেখানে অল্প চাই চিতি দিব। আর এটা সবে চাই আছে, মই কিন্তু একদম ভিডিওর পর বিজি হয়ে গোসা নাই। এতিয়া আমার অর্ডার দিয়া হয়ে গেল, অর্ডার দিয়া হয়ে গেল, এটা আমি তো অকমান টাইম পাস করে থাকব লাগবে, মানে অহালেকি আর খাওয়া বস্তুখানি। এতিয়া আমি সকলে ফটো মারিলো, অল্প অল্প ফটো মারি আছো, আর এয়া হাজবেন্ডে তো নিজে নিজে ফটো মারিলে, আজি আমাকে বেশি ফটো মারিছে ইহতে, আমার প্রিয়ঙ্কা ফটো মারি আছে, সবই আর বহুতো ফটো মারিলে। এতিয়া সারে বডি দেখা আছে, সিক্স পেক বনাই আছে দেখা আছে পুরা। আমাক খাবলে দিছেহি, এতিয়া আমি খাই লওঁ। অলপ টাইমৰ পিছতে দিলেহি, বেছি টাইম নহ'ল বাৰু। আৰু আমি ইমান হেভি খানা খাবলৈ যোৱা নাই, কিন্তু একদম চিম্পল খানা খাব গৈছোঁ। আপোনালোকে দেখিছেই, বিৰিয়ানী খাবলৈ গৈছিলোঁ, মানে বহুত ভাল পাওঁ, বহুত ফেভৰেট আৰু বিৰিয়ানী খাব গৈছিলোঁ, আৰু ৰুটি আছে। এতিয়া আমি খাই লওঁ, খাই লৈ পিনে আপোনালোকক তাৰপৰা দেখাই আছোঁ আমি কি কৰোঁ। এতিয়া আমাৰ গগৈ দা পূৰা পেটটো দেখাই আছে, মানে পেট বাঢ়িছে, মই সেইকাৰণে বহুত কষ্ট কৰি কমাইছে, বহুত কণেই কমিলে নেমু খাই খাই। আৰু মই কৈছোঁ অলপ খাবলৈ কৈছোঁ আৰু, বেছি নহয়, সেইকাৰণে মানে তাকে দেখাই আছোঁ আৰু। এতিয়া আমি খাই অকণ পিছত আপোনালোকক দেখাইছোঁ ভালকৈ, একদম মজা বস্তুটো দেখাইছোঁ। এইটো মোৰ গ্লাছ, আৰু এইটো আমাৰ প্ৰিয়ংকা গ্লাছ, আৰু এইটো বো গ্লাছ হয়। আপোনালোকে ধৰিব পাৰিছে কি হৈছে গ্লাছকেইটা? ইয়াতে এতিয়া বিলটো কৰিলে, এয়া বিলটো কৰি মেলি হৈ গ'ল। এতিয়া আমি যাবলৈ ওলাইছোঁ ইয়াৰ পৰা, একদম বাই বাই আৰু। এতিয়া আমি সবে ঘৰলৈ আহিছোঁ আৰু, অকণমান ৰাতি হ'ল আৰু, কিন্তু একো নাই, আমাৰ ইয়াত বৰষুণ চৰষুণ নাই, বিন্দাছ আমি আহি আছোঁ। এতিয়া ৰুম পামি অলপ পাছতে। ভাগৰলৈ গৈছো এতিয়া, আমি আহি অলপ সময়ৰ কাৰণে বহুতো ৰুমতে বহি আছো, মানে হাজবেণ্ডে আকৌ কৈছিলে মানে আমালৈ মিঠা পানী আহিবলৈ, আমি সেইখিনি ইয়াতে বহি আছো, আৰু ইয়াত আহি পালেহি আৰু তেলো। আৰু এতিয়া